নমস্কার, খানের এক নতুন ভিডিওলৈ সকলকে স্বাগতম জানাইছো। আশা কৰো আপোনালোক সকলে ভালে কুশলে আছে। তে আজিৰ খানাত কি কি লৈছো আমি প্ৰথমতে আপোনালোক এখিনি কৈ দিওঁ বঢ়িয়াকে। তে আজিৰ খানাত লৈছো আমি ইফালে কণী মানে হাফ ফ্ৰাই কৰি লৈছো, আৰু এইখন হল কোমৰা, মানে কোমৰা জালিৰ মাছেদি বনোৱা হৈছে। আৰু ইফালে লৈছো মুৰ্গীৰ মাংস, বঢ়িয়াকে গ্ৰেভি টাইপ বনাই লৈছো, পুৰা জ্বালা দিয়া আছে, মজা লাগিব খাই। আৰু সিফালে আছে সজনাৰ আঞ্জা, আৰু লগত আছে বিলাহী, পিঁয়াজ, তিয়ঁহ, নেমু, এখিনি আছে চালাডৰ লগত এটা কৰ্দেহেৰা জ্বলা আছে। তো এইখিনিয়ে আজি আমাৰ খানা জগা। তে বৰ বেছি দেৰি নকৰাকে আজিৰ খানাটো আমি পটাপট আৰম্ভ কৰি দিওঁ। ইতা আমি খাম, আপোনালোকে চাব। তে আৰম্ভ কৰোঁ। প্ৰথমতে দালি দিয়ে কৰোঁ আৰম্ভ। আজি আমলেট খাম প্ৰথমতে। চচ নাখাম আৰু, অলপ জোল হেনকে বানাই লৈছো। মাংস খাইছো ৰ'ব, জানছি এই টাইপ করা হয়েছে, গ্রেভি টাইপ পুরা তরকারি। মাংস মজা জ্বালা হৈছে,
কিন্তু এইটোর টেস্টটো বেলেগ দেখছো। সস না সবে সবে খাইকে ভাল লাগে। আর আজি বতরটো কিন্তু একদম মাংস খাওয়া বতরে দিছি, এই বরষুণ অলপ অলপ ফেলে আছে। ইয়ে বতরের ডিমান্ড মানে আজি মাংস খাওয়াটো। মাংস খাম
মজা জ্বালা হয়েছে এখানে। মজা কদ্দেরাটো খালো দিয়ক, অলপ থাকি গেল ৰাখি নৰো। হৈ গেল খাওল, মজা লাগিল খাই, গোটেই এখন আঞ্জাই বঢ়িয়া হৈছিল। মাংসখানটো আৰু ক'বাই নালাগে, মজা জ্বালা হৈছিল। মানে বতৰৰ আজি বতৰটো এনেহেন, মানে এনেহেন জ্বালা দিয়া মাংস খায় বতৰ। তে আমাৰতো খাই একদম মজাই লাগিল। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগছে, লাইক এটা কৰি দিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি আপোনালোকে আমাৰ চেনেলটো নতুন, চেনেলটো ছাবস্ক্রাইব কৰি লগত থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতে পাই যায়। আৰু যদি আপোনালোকে আমাৰ ফেচবুক পেজত চাই আছে, আমাৰ পেজখন ফলো কৰি দিব। তে আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। নেক্সট এটা নতুন ভিডিঅ' আৰু নতুন খাদ্যৰ সৈতে আপোনালোকক লগ পাই আছো। তেতিয়ালৈকে নমস্কাৰ।